সমাগত বিশ্বকর্মা পূজা আৰু বিশ্বখনিকৰ বিশ্বকর্মা পূজালৈ মাজত মাথো কেইটামান দিন বাকী আৰু এতিয়া সকলো মৃৎশিল্পীয়ে বিশ্বকর্মা মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আছে আৰু মই মোৰ সতীৰ্থক ইয়াৰ দৃশ্যসমূহ দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ। এনেদৰে দিনে নিশাই তেওঁলোকে যি মৃৎশিল্পীসকল আছে সেই মৃৎশিল্পীসকল এনেদৰে ব্যস্ত হৈ আছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ ওদালগুৰি জিলাৰ কলাইগাঁৱত আৰু কলাইগাঁৱৰ যি বিজয় কৃষ্ণ পাল মৃৎশিল্পী বিজয় কৃষ্ণ পালে এনেদৰে প্ৰায় 150তকৈও অধিক বিশ্বকর্মা মূৰ্তি নিৰ্মাণ কৰি আছে আৰু ইয়াৰে যি দৃশ্য সেই দৃশ্যসমূহ দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু সমান্তৰালভাৱে বিজয় কৃষ্ণ পালৰ পৰাও মই কিছু কথা জানিব চেষ্টা কৰিম। আগৰ তুলনাত বিশ্বকর্মা মূৰ্তিৰ দাম বৃদ্ধি হৈছেনে সেই আগৰ সমানে আছে আৰু এতিয়া যি আকাশলংঘী মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধিৰ লগত এই বিশ্বকর্মা মূৰ্তিয়ে আগৰ দৰেই দামসমূহ আছেনে এতিয়া নতুনকৈ দাম বৃদ্ধি কৰিছে সকলো জানিব চেষ্টা কৰিম। কি ক'ব, বিগত বৰ্ষসমূহৰ তুলনাত এইবাৰৰ মূৰ্তিৰ দাম বৃদ্ধি হৈছেনে নে আগৰ সমানে আছে? ধৰক আগতকৈ অলপ বৃদ্ধি হৈছে, আজিকালি চব বস্তুৰে দাম বাঢ়িছে, যদি মোৰ মূৰ্তিৰ দামো অলপ বঢ়াই দিব লাগিব নহ'লে মই লছ খাম, সেই হিচাপত মই অলপ দাম বঢ়াই দিছোঁ। এইবাৰ কিমান ঠাইৰ পৰা অৰ্ডাৰ পাইছে আৰু কিমান মূৰ্তি বনাইছে আপুনি? মূৰ্তি বনাইছোঁ 150, আমাৰ কলাইগাঁৱৰ আণ্ডাৰতে যাব দুটা, মোটামুটি 20টামান আমাৰ মংগলদৈত যাব, সেইখিনি মাল বনাইছোঁ। কিমান কিমান দাম? 1500 টকাৰ পৰা আপোনাৰ 2500 আছে, 3000 টকা আছে, এনেকৈ আছে আৰু। ওদালগুৰি জিলাত বিজয় কৃষ্ণ পাল বুলি ক'লে এটা নাম আছে, আপুনি দুৰ্গা মূৰ্তিয়ে বা বিভিন্ন মৃন্ময় মূৰ্তি যিসমূহ আছে মৃন্ময় মূৰ্তি পকীৰ মূৰ্তি সকলো বনায়, গতিকে আপুনি কিমান বছৰ ধৰি এনেধৰণে মৃন্ময় মূৰ্তিৰ কাম কৰি কাম কৰিছোঁ? আগৰ বহুত আগৰ পৰাই, ধৰক যেতিয়া মোৰ বয়স 16 বছৰ তেতিয়াৰ পৰা মই কাম কৰিছোঁ। ইমান দিন বেলেগতে কৰি আছিলোঁ, মোৰ কাৰখানা দিবাৰ মোটামুটি 17 বছৰ হ'ল, 17 বছৰ ৰানিঙত মই মোটামুটি ভালে হেৰি কাষ্টমাৰ আছে মোৰ মূৰ্তিৰ কাৰণে। দুৰ্গা পূজাত কিমানটা অৰ্ডাৰ পাইছে? 24টা মূৰ্তি অৰ্ডাৰ পাইছোঁ। হয়, ওদালগুৰি জিলাৰ কলাইগাঁৱৰ যি বিজয় কৃষ্ণ পাল আছে সেই বিজয় কৃষ্ণ পালে এনেদৰে প্ৰত্যেক বছৰে মৃন্ময় মূৰ্তি নিৰ্মাণ কৰি আহি আছে আৰু মৃন্ময় মূৰ্তি অকল বিশ্বকর্মা বুলিয়েই নহয় সকলো মৃন্ময় পূজা যি হয় মৃন্ময় মূৰ্তিৰ পূজা সেই সকলো পূজাৰে তেওঁ এনেদৰে মূৰ্তি যোগান ধৰে। এগৰাকী গ্ৰাহক আছে, মই তেওঁৰ পৰা কিছু জানিব চেষ্টা কৰিম। অকণমান এইফালে আহিব, আপুনি ক'ৰ পৰা আহিছে? মই এনে কলাইগাঁৱৰ পৰাই আহিছোঁ, মই মূৰ্তি এটা ল'ব আহিছোঁ, অকণমান পইচা দিব লগা আছিল, তো পইচা দিব কাৰণে আহিছোঁ মই। প্ৰত্যেক বছৰে ইয়াৰ পৰাই হয়, প্ৰত্যেক বছৰে আমি ইয়াৰ পৰাই লৈ আছোঁ আৰু আগলৈকে আমি এওঁৰ পৰাই ল'ম বুলি আমি মানে আশা কৰি আছোঁ আৰু। হয়, এনেদৰে এতিয়া গ্ৰাহকসকলেও ভিৰ কৰিছে সেই বিজয় কৃষ্ণ পালৰ যি মা লক্ষ্মী শিল্পালয়ত আৰু মা লক্ষ্মী শিল্পালয়ত এনেদৰে এতিয়া বিশ্বকর্মা পূজাৰ বাবে যি প্ৰস্তুতি সেই প্ৰস্তুতি মৃন্ময় মূৰ্তি বনোৱাৰ বাবে এনেদৰে প্ৰস্তুতি অব্যাহত ৰাখিছে।